লাভ ষ্টৰী শুনিবলৈ এই পেজটো সাবস্ক্রাইব কৰক আৰু নটিফিকেশ্যনৰ বাবে বেল আইকনটো প্ৰেছ কৰক। ৰেড এফএম লাভ ষ্টৰী, লাভ ষ্টৰী আৰজে পাহিৰ হৈতে সুপহিটস 93.5 রেড এফ এমত সময় হয়ে গেল উইকেন্ড স্পেশাল শো রেড এফ এম লাভ স্টোরি আর একটা নতুন লাভ স্টোরি লো মই পাহি আকো আপনার কাক চাপিলোহি। আশা করো আপনার ভাল। আজিও সময় হয়ে গেল এখন নতুন চিঠি হাতত লওয়ার। যখন চিঠি লৈছো সেই চিঠিখন আহিছে শিলচৰৰপৰা আৰু পঠিয়াইছে উদিত শর্মায়। তেওঁ নিজৰ স্টোরিটিৰ নাম দি পঠিয়াইছে ভাল পোৱা জানো এনেকুৱা। চাহক শুনো আজি উদিত শর্মার লাভ স্টোরি। নমস্কার পাহিবা, মোৰ নাম উদিত। মই আপোনাৰ এই প্ৰগ্ৰামটো বহুত আগতে শুনিছিলোঁ আৰু তেতিয়াৰে পৰা যেতিয়াই সময় পাওঁ ইউটিউবত গৈ মই আপুনি দিয়া ষ্টৰিজবোৰ শুনো। আপোনাৰ মাতটো খুব ধুনীয়া হয় আৰু আশা কৰোঁ আপুনি জীৱনত আৰু বহু সফলতা লাভ কৰক। প্ৰথমতে পাহিবা কৈ লৈছোঁ মই বহুত দিন পিছত অসমীয়া লিখিছোঁ, গতিকে আখৰ আৰু বানান অলপ ইফাল সিফাল হ'ব পাৰে, তাৰ বাবে ক্ষমা কৰিব। পাহিবা ইয়াত বহুতে নিজৰ ষ্টৰিজবোৰ দিছে। কোনোবাই প্ৰেমত সফলতা লাভ কৰিছে আৰু কোনোবাই মুখ থেকেচা খাই পুনৰ নতুন জীৱনৰ দিশে অগ্ৰসৰ হৈছে। কিন্তু মোৰ ষ্টৰিটো ইয়াতকৈ অকণমান পৃথক। পাহিবা মোৰ ষ্টৰিটো জানিবলৈ হ'লে আমি কিছু বছৰ পিছুৱাই যাব লাগিব। সেয়া আছিল 2018 চন। মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰি পোনপ্ৰথমবাৰৰ বাবে গুৱাহাটী আহিছিলোঁ ডিগ্ৰী পঢ়িবলৈ। পাহিবা আপুনিতো জানেই নতুনকৈ গুৱাহাটী অহাৰ পিছত গুৱাহাটীৰ বতাহ কেনেকৈ লাগে। মোৰো ঠিক তেনেকুৱাই হৈছিল। পঢ়িব নোৱাৰা হৈ গৈছিলোঁ, পঢ়িব মন নাযায়, ঘূৰি ফুৰি সময় অতিবাহিত কৰিছিলোঁ। সেয়েহে মই টিউশ্যন ল'ম বুলি ভাবিলোঁ। কিন্তু ডিগ্ৰীত টিউশ্যনৰ কথাটো শুনিলে অকণমান অড ফিল হয়, কিন্তু মই টিউশ্যন ল'ব লগা হৈছিল, আন কোনো উপায় নাছিল। কিন্তু ভবা নাছিলোঁ যে টিউশ্যনতে আৰম্ভ হ'ব মোৰ প্ৰথম ভালপোৱা। চ' আজি আমি শুনি গৈ থাকিম উদিত শৰ্মাৰ লাভ ষ্টৰী, ভালপোৱা জানো এনেকুৱা। 93.5 ৰেড এফ এম বাজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, সুপহিটস 93.5 রেড এফ এম এন্ড ওয়েলকাম ব্যাক। চলি আছে উইকেন্ড স্পেশাল শো রেড এফ এম লাভ স্টোরি। মই আছো আপোনাৰ সৈতে পাহি। শুনি আছে আপুনি উদিত শর্মার লাভ স্টোরি, ভাল পোৱা জানো এনেকুৱা। আগলৈ তেওঁ লিখিছে পাহিবা সেই দিনটো আছিলে 24 আগষ্ট 2008 চন। মই লতাশিল আমবাৰীত টিউশ্যন লৈছিলোঁ আৰু সেইদিনাখন আছিল টিউশ্যনৰ প্ৰথম দিন। সাধাৰণতে মই শেষৰ বেঞ্চত বহি ভাল পাওঁ আৰু সেইদিনাখনো মই টিউশ্যন গৈ শেষৰ বেঞ্চতে বহিলোঁ আৰু তাতে গ্ৰুপটোত মই অকল ল'ৰা। সেয়েহে মোৰ অকণমান লাজো লাগিছিল। কিন্তু মোক শেষৰ বেঞ্চত বহা দেখি ছাৰে ক'লে, অ উদিত, তুমি শেষৰ বেঞ্চত কেলৈ বহিছা, আগলৈ নাহা কিয়? হয় ছাৰ, নাই এনেই বহিছোঁ। নাই নাই আগলৈ আহা, আগলৈ আহা, শেষৰ বেঞ্চত কিয় বহিছা? ঠিক আছে ঠিক আছে। পাহিবা মই বহুত লাজকৰীয়া ভাৱেৰে গৈ আগত বহিলোঁ কাৰণ তাত গোটেইকেইজনী ছোৱালী আছিলে আৰু মোৰ ছোৱালীৰ লগত বহা অভ্যাস নাছিলে। পাহিবা সন্মুখৰ বেঞ্চত মোৰ লগতে এজনী ছোৱালী বহি আছিলে ইউনিফৰ্মত। মই টিউশ্যনৰ মাজতে চালোঁ এবাৰ তাইক। টিউশ্যন শেষত ছাৰে মোক সকলোৰে লগত চিনাকি কৰাই দিলে আৰু তাইৰ লগতো চিনাকি কৰাই দিলে। তাইৰ নাম আছিলে মন্দিৰা। চিনাকি কৰি দি ছাৰে ক'লে, আহোঁ ছাৰ কাইলৈ লগ পাম। অঁ মন্দিৰা, এয়া উদিত দে, আজি নতুনকৈ জইন কৰিছে। ইয়াৰ আগৰ যিমানখিনি ধৰা নোটছ চোটছ এইবিলাক আছিলে অকণমান হেল্প কৰি দিবা, শ্বেয়াৰ কৰি দিবা। হ'ব দিয়ক ছাৰ, মই কৰি দিম। ঠিক আছে, অ'কে। হাই হাই, মই তোমাক কাইলৈ দিলে হ'বনে নোটছখিনি? অঁ হ'ব দিয়া। অঁ ঠিক আছে ঠিক আছে। এয়া আছিলে তাইৰ লগত মোৰ হোৱা প্ৰথম দেখা। তাই পিছদিনাখন মোক নোটছখিনি দিলে আৰু মই সেইখিনি লৈ লিখি তাইক উভতাই দিলোঁ। চ' টিউশ্যনত মন্দিৰা নামৰ ছোৱালী এজনীৰ সৈতে উদিতৰ চিনাকি হ'ল। বেল মন্দিৰাক দেখিয়ে উদিতৰ ভাল লাগিলে আৰু মন্দিৰাৰ সৈতে তেওঁৰ ফাৰ্ষ্ট কনভাৰ্চেশ্যনো হ'ল। অফক'ৰ্চ নোটছ এক্সচেঞ্জ। চ' কেতিয়াবা নোটছ এক্সচেঞ্জ, কেতিয়াবা পেন এক্সচেঞ্জ, কেতিয়াবা ক্লাছৰুম বিচাৰি। চ' আপুনি কওকচোন, প্ৰথম কলেজত গৈ প্ৰথম কোনজনী ছোৱালীৰ সৈতে আপোনাৰ কনভাৰ্চেশ্যন হৈছিলে আৰু কনভাৰ্চেশ্যনটি কি আছিলে, মনত আছেনে? যদি মনত আছে মোৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মোৰ অফিচিয়েল পেজ হৈছে ৰেড এফ এম আৰ জে পাহি, তাত গৈ আপুনি শ্বেয়াৰ কৰিব পাৰে। লগতে ইনষ্টাগ্ৰামতো আপুনি শ্বেয়াৰ কৰিব পাৰে, মই ইনষ্টাগ্ৰামত আছোঁ এজ আৰ জে পাহি। 93.5 ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে। সুপহিটস 93.5 ৰেড এফ এমত মই আপোনাৰ সৈতে পাহি আৰু শুনি আছে আপুনি উইকেণ্ড স্পেশাল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। আজি শুনি আছোঁ উদিত শৰ্মাৰ লাভ ষ্টৰী, ভালপোৱা জানো এনেকুৱা। আগলৈ তেওঁ লিখিছে এনেকৈয়ে পাহিবা মই সদায় টিউশ্যন যাওঁ আৰু আহোঁ, কিন্তু আমাৰ মাজত কোনো কথা হোৱা নাছিল।
কাৰণ মোৰ মাতিব লাজ লাগিছিল। কিন্তু এদিনাখন টিউশ্যন শেষ কৰি যেতিয়া মই ৰুমলৈ যাওঁ বুলি ওলালোঁ, দেখিলোঁ যে সিহঁত গোটেইকেইজনী এখন চাহৰ দোকানত চাহ খাই আছে আৰু তাৰে এজনীয়ে মোক মাতিলে আৰু চাহ খাবলৈ লগ ধৰিলে। সেইদিনাখন মই আহি ৰুমত বহু সময় ভাবিলোঁ তাইৰ কথা। সেইকেইদিন মোবাইল মেছেঞ্জৰ এটা সময় আছিল। মই ভাবিলোঁ তাইৰ নম্বৰটো ল'ব লাগিব, যেনেকেই নহওক। পিছদিনাখন মই বহুত প্লেনিং কৰি টিউশ্যন গ'লোঁ। নম্বৰটো ল'ব লাগে মোৰ, আৰু টিউশ্যনৰ শেষত মই সকলোকে ক'লোঁ, শুনা না, তোমালোকৰ চবৰে নম্বৰটো মোক লিখি দিবা নেকি, কেতিয়াবা দৰকাৰ হৈ যাব ন। মন্দিৰা, তোমাৰটো দি দিবা। দিয়া, কপিখন দিয়া। বাহিবা, কথাখিনি মই এনেকৈ ক'লোঁ যাতে কোনেও মোক সন্দেহ নকৰে। সকলোৰে নম্বৰ বহীত লিখি ল'লোঁ যাতে মোক কোনেও সন্দেহ কৰিব নোৱাৰে। চ' উদিতে বহুত স্মাৰ্টলি নম্বৰ উলিয়ালে। ৱেল, চবৰে নম্বৰ লৈছে, বাট তেওঁক এজনীৰহে নম্বৰ লাগিছিলে, সেয়া হৈছে মন্দিৰা। অকল মন্দিৰাৰ নম্বৰটোতো ল'ব নোৱাৰে। চ' ধুনীয়াকৈ স্মাৰ্টলি তেওঁ আটাইকেইজনীৰ নম্বৰ ল'লে আৰু মন্দিৰাৰ নম্বৰটো পাই গ'ল। চ' আগলৈ কি হয় জানিবলৈ অকণমান অপেক্ষা কৰক। এনাডি 3.5 ৰেড এফ এম বজাতে ৰহক। Red FM Love Story, Love Story, RJ Pahir Hoite. সুপাৰ হিটছ 93.5 ৰেড এফ এমত মজা আপোনাৰ সৈতে পাহি, আৰু আপুনি শুনি আছে উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ উদিত শৰ্মাৰ লাভ ষ্টৰী, ভাল পোৱা জানো এনেকুৱা। আগলৈ তেওঁ লিখিছে, সেইদিনাখন ৰাতি মই তাইক মেছেজ কৰিলোঁ, হাই হেল্ল' বাছ সিমানে। তাই পঢ়ি আছে নেকি সুধিলে ময়ো পঢ়ি আছোঁ বুলি ক'লোঁ। একচুৱেলি পাহিবা মই পঢ়ি থকা নাছিলোঁ, কিন্তু পঢ়া বুলি সেইকাৰণে ক'লোঁ বিকজ তাইক মই ডিষ্টাৰ্ব কৰিব বিচৰা নাছিলোঁ। পিছদিনাখন মই তাইক সন্ধিয়া আকৌ মেছেজ দিলোঁ, আৰু সেইদিনাখন আমি বহুত কথা পাতিলোঁ। মই গম পালোঁ যে তাইৰ মাক নাই, 2005 চনতে ঢুকাইছে। মই তাইক ক'লোঁ যে তোমাৰ যেতিয়াই মালৈ মনত পৰে বা মাৰ কথা অনুভৱ কৰিবা মোৰ মাক ফোন কৰিবা। এনেকৈ আমি কথা পতা ষ্টাৰ্ট কৰিলোঁ আৰু আমি প্ৰায় সদায় কথা পতা হ'লোঁ। সেইদিনাখন আছিলে 31 ডিচেম্বৰ 2008 চন। মই ভাবিলোঁ তাইক আজিয়ে উচিত হ'ব মোৰ মনৰ কথাটো কোৱা। মই তাইক ফোন কৰিলোঁ, প্ৰথমবাৰ তাই ৰিচিভ কৰা নাছিলে, দ্বিতীয়বাৰ তাই ফোনটো ৰিচিভ কৰিলে। হেল্ল', কি কৰি আছিলা? হেপী নিউ ইয়াৰ। হেপী নিউ ইয়াৰ। আচ্ছা, মই হেই একচুৱেলি আলহী আহিছিলে, সেইকাৰণে মই তোমাৰ ফোনটো প্ৰথমবাৰ ৰিচিভ কৰিব নোৱাৰিলোঁ, চৰি দেই। একো নাই একো নাই, আচ্ছা মই কথা এটা ক'বলৈ ফোন কৰিছিলোঁ। আচ্ছা কোৱাচোন কি কথাটো। মানে চোৱা, মই বেছি ঘূৰাই পকাই ক'বও নাজানো বা বেছি কাব্যিক ভাষাত ক'ব নাজানো, মানে মানে কেনে এনেকৈ কোৱাটো ভাল হয়নে নহয় মই সেইটোও নাজানো। তাৰমানে কি, প্ৰথম দিনাখন তোমাক এই তাৰমানে প্ৰথম দিনাখন তোমাক দেখাৰ পৰাই তাৰমানে মই তোমাক ভাল পাই পেলালোঁ। কিমান দিন হ'ল বা কিমান মাহ হ'ল নাজানো, মই তোমাক ভাল পাই পেলাইছোঁ। আৰু তাৰমানে মই তাৰমানে তোমাক প্ৰপ'জ কৰিছোঁ বুলি। তুমি পাগল হৈছা নেকি? কিয় ক'লা এনে? এই বাদ দিয়া, ৰাখা। হেল্ল', উদিতে নিজৰ মনৰ কথা শ্বেয়াৰ কৰাৰ লগে লগে মন্দিৰাই ফোনটো কাটি দিলে। ৱেল, আচৰিত কথা যে ইমান সময় তেওঁলোকে কথা পাতে, অলমোষ্ট এভৰিডে তেওঁলোকে কথা পাতে, বাট দ্য মোমেণ্ট উদিতে নিজৰ ফিলিংছ শ্বেয়াৰ কৰিলে মন্দিৰাই ফোনটো ডিছকানেক্ট কৰি দিলে। চ' হোৱাট ইজ দ্য ৰিজন বিহাইণ্ড দেট, সেয়া আমি গম পাম যেতিয়া আগুৱাই গৈ থাকিম আজিৰ ষ্টৰীৰ সৈতে। এন নাই 3.5 ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী, আৰ জে পাহিৰ সৈতে। চুপু হিটছ 93.5 ৰেড এফ এমত মজু আপোনাৰ সৈতে পাহি, শুনি আছে আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী, আৰু আজি শুনি আছোঁ উদিত শৰ্মাৰ লাভ ষ্টৰী, ভাল পোৱা জানো এনেকুৱা। ৱেল, ইতিমধ্যে গম পালোঁ যে উদিতে যাক লাইক কৰে মন্দিৰা, তাইক নিজৰ মনৰ কথা 31 ডিচেম্বৰৰ দিনা শ্বেয়াৰ কৰিলে, বাট মন্দিৰাই ফোনটো খঙত ডিছকানেক্ট কৰি দিলে। আগলৈ তেওঁ লিখিছে, জানো পাহিবা তাইৰ সেইদিনা কি হ'ল, তাইৰ পিছত তাই মোৰ লগত কোনো ধৰণৰ কণ্টেক্ট ৰখা নাই আৰু ময়ো কৰা নাছিলোঁ। মই বিএ প্ৰথম বৰ্ষ পৰীক্ষা দি ঘৰলৈ আহিলোঁ। এদিনাখন সন্ধিয়া মই ঘৰত আহিলোঁ, তেনেতে মোৰ ফোনটো বাজি উঠিলে। মই ফোনটো চাই দেখিলোঁ মন্দিৰাৰ ফোন। সেইদিনাখন খুব বেছি মনটো ভাল লাগিছিলে। মই ৰিচিভ কৰিলোঁ। হেল্ল', হেল্ল', ক'ত আছা? আছোঁ ইয়াতে ঘৰৰ ওচৰত। অঁ শুনা না, মোৰ ফ্ৰেণ্ড এজনীক একচুৱেলি নোটছ লাগিছিলে, মোৰ নোটছখিনি মই বিচাৰি পোৱা নাই। তোমাৰ নোটছখিনি আছে নেকি আগৰ? মই গুৱাহাটী গ'লো, তাইক মাতি দিলো, তাই আহিলে মই তাইক নোটছখিনি দিলো।
আমি এখন ৰেষ্টুৰেণ্টত খালোঁ। তাইৰ লগত বহু সময় কটাই মই শ্বিলং বুলি ৰাওনা হ'লোঁ। গাড়ীত উঠা সময়ত তাই মোক ফোন কৰিলে গাড়ী পালোনে নাই ক'লে। মই শ্বিলঙত থাকোঁতেও আমি বহু সময় কথা পাতিছিলোঁ। এনেকৈয়ে দুটা বছৰ পাৰ হৈ গ'ল। আমি সদায় কথা পাতোঁ, কিন্তু তেতিয়ালৈকে তাই মোক ভাল পাওঁ বুলি কোৱা নাছিলে। চ' মন্দিৰাই উদিতৰ প্ৰপ'জেল একচেপ্ট কৰা নাই, বাট ষ্টিল দে আৰ ইন টকিং টাৰ্মছ। আৰু তেনেকৈ দুটা বছৰ পাৰ হৈ গ'ল। চ' আগলৈ কি হয় জানিবলৈ শুনি থাকক আজি ষ্টৰী এণ্ড 93.5 ৰেড এফএম বজাতে ৰহো। ৰেড এফএম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ হৈতে। চুপু হিটছ 93.5 ৰেড এফএমত মই আপোনাৰ সৈতে পাহি শুনি আছে আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফএম লাভ ষ্টৰী। আজি শুনি আছোঁ উদিত শৰ্মাৰ লাভ ষ্টৰী, ভাল পোৱা জানো এনেকুৱা। আগলৈ তেওঁ লিখিছে, আমি ডিগ্ৰী ফাইনেল ইয়াৰৰ এক্সামৰ প্ৰস্তুতি চলাই আছিলোঁ। তেনেতে তাইৰ টাইফয়েড হ'ল আৰু তাই এক্সাম দিব নোৱাৰিলে, কাৰণ হস্পিটেলত তাই ভৰ্তি কৰোৱা হ'ল। সেইকেইদিন মই সদায় পৰীক্ষাৰ বাহিৰে বাহিৰে তাইৰ ওচৰলৈ যাওঁ, তাইৰ বহুত কেয়াৰ লওঁ, তাইক ফল মূললৈকে কাটি খুৱাইছিলোঁ হস্পিটেলত। মই ডিগ্ৰী শেষ কৰি মাষ্টাৰ ডিগ্ৰী কৰিবলৈ আহিলোঁ আসাম ইউনিভাৰ্চিটি মাস কমিউনিকেশ্যন ডিপাৰ্টমেণ্টত। মই লাহে লাহে পঢ়াত ব্যস্ত হৈ পৰিলোঁ, আমাৰ মাজত কথা অলপ কমি গ'ল। চ' এটা ভাল ফ্ৰেণ্ডশ্বিপ আছে উদিত আৰু মন্দিৰাৰ মাজত। অলডো উদিত ইজ ইন লাভ উইথ মন্দিৰা, বাট মন্দিৰাই এতিয়ালৈকে তাইৰ মনৰ কথা এক্সপ্ৰেছ কৰা নাই। উদিতে আনকণ্ডিশ্যনেলি সব কৰি আছে যিটো এটা বয়ফ্ৰেণ্ডে বা প্ৰেমত এজন ল'ৰাই কৰে। চ' আমিও আগুৱাই গৈ থাকিম আজি ষ্টৰীৰ সৈতে এণ্ড 93.5 ৰেড এফএম বজাতে ৰহো। ৰেড এফএম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে। চুপু হিটছ 93.5 ৰেড এফএমত মই আপোনাৰ সৈতে পাহি শুনি আছে আপুনি উদিত শৰ্মাৰ লাভ ষ্টৰী, ভাল পোৱা জানো এনেকুৱা অন উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফএম লাভ ষ্টৰী। আগলৈ তেওঁ লিখিছে, এদিনাখনৰ কথা পাহিবা, আমাৰ ডিপাৰ্টমেণ্টত ইণ্টাৰভিউ স্কিলৰ ওপৰত এখন ৱৰ্কশ্বপ চলি আছিলে। মোৰ উঠাত দেৰি হোৱাৰ বাবে মই ফাৰ্ষ্ট ছেশ্যনটো মিছ কৰিলোঁ। ভাবিলোঁ এতিয়া নাযাওঁ আৰু নেক্সট ছেশ্যনটোতেই যাম। সেয়েহে মই ফেচবুকটো খুলিলোঁ আৰু মোৰ কমন ফ্ৰেণ্ড এজনীৰ সৈতে কথা পাতি আছিলোঁ। তাই এটা কথা ক'লে যিটো কথা শুনি মই একদম শ্বক হৈ গ'লোঁ। সুধিছিলে আমাৰ মাজত কিবা হৈছে নেকি। মই নাই বুলি কোৱাত মোৰ ফ্ৰেণ্ডজনীয়ে ক'লে, মন্দিৰা হেনো হোষ্টেলত আহিছিলে সেইদিনাখন ল'ৰা এজনৰ সৈতে, আৰু ল'ৰাজনক তাই বয়ফ্ৰেণ্ড বুলি চিনাকি দিছিলে। এই কথাষাৰ শুনি মই একেবাৰে ৰিয়েক্ট কৰিব পৰা নাছিলোঁ। মোৰ এনেকুৱা লাগিছিল এতিয়াই গৈ যেন তাইক মই সোধোঁ, কিন্তু মনটোক বহুত বুজালোঁ আৰু ৱৰ্কশ্বপত গ'লোঁ। তাৰপিছত পাহিবা তাইৰ লগত কোনো ধৰণৰ কণ্টেক্ট কৰা নাছিলোঁ আৰু তাইও কৰা নাছিলে, কিন্তু ছমাহমান পিছত তাই এদিন মোক ফোন কৰিলে। হেল্ল, কি খবৰ? আছোঁ আৰু, নেকি তোমাৰ? ভাল, মোৰ ভাল। মানুহটো গায়বই হৈ গৈছে একদম। এনে আঁতৰি দিছে চাবৰ পৰা। তোমাৰ বয়ফ্ৰেণ্ডৰ কি খবৰ? কোন বয়ফ্ৰেণ্ড? কিয়, তুমি এনে হোষ্টেলত লৈ গৈছিলা ন? হেই পাগল নেকি, হেয়া মোৰ বয়ফ্ৰেণ্ড নহয়, মোৰ দাদা হয়। চবেই ইমান বেছিকৈ সুধি আছে, সেইকাৰণে মই ক'লোঁ মোৰ বয়ফ্ৰেণ্ড হয় বুলি। মোকো এনে ক'ব নালাগে আৰু। ইছৰাম, হ'ব আৰু, মোৰ দাদা হয়, বয়ফ্ৰেণ্ড নহয়। বাকী কোৱা, খবৰ খাতি ভাল? খবৰ কেনেকুৱা হ'ব বুলি ভাবা? আছোঁ আৰু এনেই তেনেকৈ। ৱেল, উদিতে ক্লিয়াৰ কৰিব বিচাৰিলে, মন্দিৰাও কথাখিনি ক'লে, বাট আচল কথাটো কি সেয়া আমি গম পাম যেতিয়া আগুৱাই গৈ থাকিম আজি ষ্টৰীৰ সৈতে। এণ্ড 93.5 ৰেড এফএম বজাতে ৰহো। ৰেড এফএম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে। চুপু হিটছ 93.5 ৰেড এফএমত মই আপোনাৰ সৈতে পাহি শুনি আছোঁ আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফএম লাভ ষ্টৰী। শুনি আছোঁ আমি উদিত শৰ্মাৰ লাভ ষ্টৰী, ভাল পোৱা জানো এনেকুৱা। আগলৈ তেওঁ লিখিছে, জানো কিয় পাহিবা কথাটো মোৰ বিশ্বাস হোৱা নাছিলে আৰু লাহে লাহে মই তাইৰ লগত কণ্টেক্ট কৰা বাদ দিলোঁ। মোৰ মনত এটা আঘাত লাগিছিল, মোৰ বিশ্বাস হোৱা নাছিল কথাটো। আৰু এটা ভাৱ আছিল, কোনোবাই জানো নিজৰ দাদাক বয়ফ্ৰেণ্ড বুলি চিনাকি কৰি দিয়ে। তেতিয়াৰে পিছত মই আৰু আজিলৈকে তাইৰ লগত কণ্টেক্ট কৰা নাই, কথাও পতা নাই। 2013 চনত মই মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিলোঁ আৰু দিল্লীত গুচি গ'লোঁ এডভাৰটাইজিং কোম্পানী এটাত কাম কৰিবলৈ। পাহিবা মই যোৱা 2015 চনত ঘৰলৈ বুলি আহিছিলোঁ আৰু কিবা এটা কামৰ বাবে মই দুদিন গুৱাহাটীত থাকিবলগীয়া হ'ল। এদিন আবেলি পৰত মই গণেশগুৰি গণেশ মন্দিৰৰ পথত আছিলোঁ আৰু মন্দিৰাক দেখা পাইছিলোঁ, আৰু লগত আছিল তাইৰ কণমানি মৰম লগা পোৱালিটো। প্ৰথমতে মই ধৰিব পৰা নাছিলোঁ, কিন্তু পিছত ভালকৈ চোৱাত গম পালোঁ তাইয়ে হয়। এয়াই আছিলে পাহিবা মোৰ প্ৰথম আৰু শেষ ভালপোৱা। তাৰ পিছত মোৰ বেলেগ ছোৱালীৰ প্ৰতি সেই ফিলিংছখিনি নাহিল। মই যেতিয়াই কোনো ছোৱালীৰ লগত কথা পাতোঁ তাইৰ মুখখন মোৰ চকুলোত ভাহি উঠে। ইয়াৰে নাম চাগে ভালপোৱা। পাহিবা আপোনালৈ ধন্যবাদ থাকিল, আশা কৰিছোঁ আপুনি মোৰ ষ্টৰীটো শ্বেয়াৰ কৰিব। মই এতিয়া দিল্লীত থাকোঁ,
ফেমিলিকো ইয়ালৈ লৈ আনিলোঁ। কিন্তু কিছুদিন পূৰ্বে মই কিবা এটা কামত ইউনিভাৰ্চিটি অহাত ভাবিলোঁ ষ্টৰিটো লিখি পঠিয়াওঁ। ৱেল, প্ৰথমতে থেংক ইউ ছ' মাছ উদিত, তুমি তোমাৰ ষ্টৰিটি আমাৰ সৈতে শ্বেয়াৰ কৰিলা। আৰু মই তোমাক এইটোৱে ক'ব বিচাৰিম যে মন্দিৰাই কেতিয়াও তাইৰ নিজৰ ফিলিংছ তোমাৰ আগত এক্সপ্ৰেছ কৰা নাছিলে। শ্বি নেভাৰ টোল্ড ইউ ডেট শ্বি লাভড ইউ। আৰু হয়তো তেতিয়াই তুমি বুজি যাব লাগিছিলে। দুবছৰ তুমি তাইৰ লগত থাকিলা এজ এ ফ্ৰেণ্ড, বাট ইউ লাভড হাৰ। তাই তোমাক কি বুলি ভাবি আছিলে সেইটো তুমি ক্লিয়াৰ কৰাটো প্ৰয়োজন আছিলে। হয়তো তেতিয়া তুমি দুখ নাপালা হয়, বাট ইউ আজিউমড ডেট শ্বি অলছ' লাভড ইউ, বাট মে বি শ্বি কনচিডাৰ্ড ইউ ইয়াৰ ফ্ৰেণ্ড। আৰু মন্দিৰা, তুমি যদি শুনি আছা, কেতিয়াও এনেকুৱা এক্সপেক্টেশ্যনছ নাৰাখিবা যে ছাম ওৱান উইদাউট কণ্ডিশ্যন তোমাৰ সৈতে থাকিব লাইফ লং। ৱেল, কোনোবাই যদি তোমাৰ সৈতে উইদাউট কণ্ডিশ্যন আছে, সেই মানুহজনে তোমাক ভাল পাই পেলাইছে। বাট তুমি যদি কাৰোবাৰ লগত উইথ কণ্ডিশ্যন আছা, সেইটো কাম কেতিয়াও নকৰিবা। ইফ ইউ হেভ ৰিয়েলাইজ যে কোনোবাই যদি তোমাক ভাল পায় বা আপোনাক ভাল পায়, তেতিয়াহ'লে আপুনি ক্লিয়াৰ কাট কৈ দিব ডেট আই অনলি কনচিডাৰ ইউ এজ মাই ফ্ৰেণ্ড। তাতকৈ বেছি আমি একো হ'ব নোৱাৰোঁ। আৰু তাৰপিছত যদি তেওঁ আপোনাৰ সৈতে থাকে, ডেট ইজ হিজ অৰ হাৰ চইচ। বা যদি আপুনি গম পায় যে কোনোবাই আপোনাক ভাল পাই পেলাইছে বা তেওঁৰ আপোনাৰ প্ৰতি ফিলিংছ আছে, প্লিজ ডু নট হেল্প ইন ডেভেলপিং ডেট ফিলিংছ। এট দ্য এণ্ড ডেট পাৰ্চন ৰিয়েলি গেটছ হাৰ্ট, চ' প্লিজ ডোণ্ট হাৰ্ট এনিবডি। এণ্ড উদিত, আই এম শ্বিয়'ৰ লাভ উইল কাম টু ইউ, দিছ ইজ জাষ্ট দ্য বিগিনিং, দিছ ইজ জাষ্ট দ্য ফেজ, ইউ হেভ টু আণ্ডাৰষ্টেণ্ড ডেট ইউ কে নট ফ'ৰ্চ এনিবডি টু লাভ ইউ। চ' লাইকৱাইজ তোমাকো কোনেও ফ'ৰ্চ কৰিব নোৱাৰে। চাম ডে চাম ওৱান উইল মেক ইউ ফল ইন লাভ উইথ হাৰ, চ' ৱেইট ফৰ দ্য ৰাইট টাইম। ৱেল, উইথ দিছ লাভ ষ্টৰী আজি শ্ব'ত ইয়াতে সামৰোঁ। এটা নতুন লাভ ষ্টৰীৰ সৈতে আকৌ লগ পাম। আনটিল দেন, টু ফল ইন লাভ ইটছ এ গ্ৰেট ফিলিং, ইউ গেট টু লাৰ্ণ এ লট, এণ্ড অলৱেজ ৰিমেম্বাৰ আই লাভ ইউ। 93.5 ৰেড এফ এম বজাতে ৰহক।